বিজেপি সরকারের নতুন ট্যাগলাইন মোদিকা পরিবার মেরা ভারত মেরা পরিবার হয় আজি সোশ্যাল মিডিয়া দেখিবলে পোৱা গৈছে বিজেপিৰ শীৰ্ষস্থানীয় নেতাৰ পৰা আৰম্ভ কৰি সকলোৱে আজি তেওঁলোকে লিখিছে মোদিকা পৰিবাৰ আৰু ইয়া কিয় হবলৈ পালে আৰু ঠিক তেনেধৰণে এটা টেগলাইন 2019 চনত আছিল নিশ্চয় সকলোৰে মনত আছে চৌকিদাৰ চৌকে গতিকে তাৰ পিছত এতিয়া নতুন টেগলাইন হৈছে মোদিকা পৰিবাৰ আৰু এই মোদিকা পৰিবাৰ কিহৰ বাবে হ'ল বা কিহৰ কাৰণে বিজেপিৰ শীৰ্ষস্থানীয় নেতাসকলে আজি এনেধৰণে আৰম্ভ কৰিছে বা নিৰ্বাচনৰ বাবে এই টেগলাইনে কিমান সুবিধা কৰি দিব সেই সকলোবোৰ আমি জনাবলৈ ওলাইছোঁ প্ৰকৃততে কথাটো হৈছিলে এনেধৰণৰ যে লালু প্ৰসাদ যাদৱে কটাক্ষ কৰিছিলে প্ৰধানমন্ত্ৰীগৰাকীক আৰু কটাক্ষ কৰিছিলে এইবাবে যে যেতিয়াই কংগ্ৰেছক লৈ পৰিয়াল তন্ত্ৰবাদৰ কথা যেতিয়াই প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় তেতিয়াই সেই তাৰ উত্তৰ সাপেক্ষে লালু প্ৰসাদ যাদৱে কৈছিলে যাৰ পৰিয়াল নাই যাৰ পৰিবাৰ নাই তেওঁ কি বুজিব পৰিয়ালৰ মূল আৰু তাৰে উত্তৰ হিচাপে এতিয়া দিছে বিজেপিয়ে যে মোদিকা পৰিবাৰ অৰ্থাৎ সমগ্ৰ দেশ হৈছে মোদীৰ পৰিবাৰ শীৰ্ষ যিসকল নেতৃবৃন্দ অমিত শ্বাহ অমিত শ্বাহে আজি দিছে মোদিকা পৰিবাৰ অৰ্থাৎ তেওঁ যি ছ'চিয়েল মিডিয়া একাউণ্ট আছে তাত অমিত শ্বাহ দিয়াৰ পিছতে ব্ৰেকেটত লিখিছে মোদিকা পৰিবাৰ ঠিক তেনেদৰে জি কিষাণ ৰেড্ডীয়ে মোদিকা পৰিবাৰ লিখিছে এনেধৰণে সকলো নেতাই আমি জগত প্ৰকাশ নাড্ডাৰ কথাও যদি কওঁ তেওঁ মোদিকা পৰিবাৰ এতিয়া মুঠতে ছ'চিয়েল মিডিয়াত এক আলোড়নৰ সৃষ্টি হৈছে মোদিকা পৰিবাৰ অৰ্থাৎ পুনৰ কৈছোঁ যে সমগ্ৰ দেশ হৈছে মোদীৰ পৰিবাৰ আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে সমগ্ৰ দেশেই হৈছে তেওঁৰ পৰিবাৰ আৰু সেই এক মূল মন্ত্ৰ আগত লৈ এবাৰ নিৰ্বাচনৰ ষ্ট্ৰেটেজি নেকি বিজেপি চৰকাৰৰ দেশ কে কোটি কোটি লোক মুঝে আপনা মানতে হ্যাঁ আপনে পৰিবাৰ কে সদস্য কি তৰহ মুঝে প্যাৰ কৰতে হ্যাঁ আৰু ইছলিয়ে মই কহতা হুঁ 140 কৰোড় দেশবাসী यही মেৰা পৰিবাৰ হ্যাঁ ये नौजवान यही मेरा परिवार है आज देश की करोड़ों बेटियां माताएं बहनें यही मोदी का परिवार है आज देश का हर गरीब ये मेरे परिवार है आज देश के कोटि कोटि बच्चे बुजुर्ग ये मोदी का परिवार है जिसका कोई नहीं है वो भी मोदी के हैं और मोदी उनका है मेरा भारत मेरा परिवार मेरा भारत मेरा परिवार यही भावनाओं का विस्तार लेकर के मैं सपनों को संकल्प के साथ सिद्ध करने के लिए आपके लिए जी रहा हूं आपके लिए जूझ रहा हूं और आपके लिए जूझता रहूंगा তেলেঙ্গানাৰ আদিলাবাদৰ এক জনসভাত ৰাইজক সম্বোধন কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে সমগ্ৰ দেশ হৈছে মোৰ পৰিবাৰ আৰু সেইবাবে আৰম্ভ হৈছে মোদীৰ পৰিবাৰ এতিয়া যিধৰণে প্ৰধানমন্ত্ৰীগৰাকীক কটাক্ষ কৰা হৈছে তেওঁৰ পৰিয়াল নাই আৰু তাৰে প্ৰত্যুত্তৰ হিচাপে তেওঁ কৈছে যে দেশ মোৰ পৰিবাৰ আৰু এতিয়া দেখিবলৈ পোৱা গৈছে ছ'চিয়েল মিডিয়াত সেই 2019 চনত যেনেধৰণে ওলাইছিলে চৌকিদাৰ চোৰহে ঠিক তেনেধৰণে সেই সময়ছোৱাত ৰাহুল গান্ধীৰ এটা কথাৰ এটা তেওঁৰ ভাষ্যৰ এটা তেওঁৰ কটাক্ষৰ উত্তৰ হিচাপে হৈছিল সেইধৰণে এক আলোড়নৰ সৃষ্টি হৈছিলে আৰু এইবাৰ লালু প্ৰসাদ যাদৱৰ পৰিয়ালক লৈ যিধৰণৰ মন্তব্য কৰিলে তাৰে প্ৰতিক্ৰিয়াস্বৰূপে তাৰে প্ৰত্যুত্তৰস্বৰূপে এতিয়া দেখিবলৈ পোৱা গৈছে ছ'চিয়েল মিডিয়াত এনেধৰণে আলোড়নৰ সৃষ্টি হৈছে মোদিকা পৰিবাৰ